নমস্কাৰ স্বাগতম জনাইছো আমাৰ ইউটিউব চেনেল শ্ৰীমন্ত মোটিভেটৰলৈ আজি যদি প্ৰথমবাৰ কাৰণে আপুনি আমাৰ ইউটিউব চেনেল শ্ৰীমন্ত মোটিভেটৰ চাইছে তেতিয়া হলে আপুনি সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু বেল আইকনটো দবাই নটিফিকেশন অল কৰিবলৈ নাপাহৰিব যিহেতু এই চেনেলটোৰ যোগেদি আমি ছাত্ৰ ছাত্ৰীসকল উপকৃত হ'ব পৰাকৈ বিভিন্ন সময়ত বিভিন্ন পাঠ আগবঢ়াই আহিছো আৰু বিভিন্ন সময়ত আমি মোটিভেশনাল স্পিচ আগবঢ়াই আহিবলৈ প্ৰয়াস কৰিছো গতিকে সকলোৰে প্ৰতি অনুৰোধ থাকিব আমাৰ ইউটিউব চেনেলটো আপোনালোকে সাবস্ক্ৰাইব কৰিব নটিফিকেশন অল কৰি ৰাখিব বেল আইকনটো দবাই আৰু শেয়াৰ কৰিব লাইক কৰিব কমেন্ট কৰিব যাতে ইটোৰ পিছত আনটো ভিডিও দিবৰ কাৰণে আমি উৎসাহিত হওঁ Today we are going to discuss one of the most important part of English grammar, that is correct tense. এই correct tense or বিষয়ে আমি আজি আলোচনা কৰিম Any candidate of any examination they may face such type of correct tense in their question papers. It may be examination of school, it may be examination of college, or it may be the examination of competitive exam. At any examination, our candidate may face such type of questions. And so today, we are going to discuss it. Please pay attention and keep watching our YouTube channel, Srimanta Motivator. Thank you. Number 1, আপোনালোকে চাওক এটো correct tense বুলি আমি লিখিছো number 1 আছে I write this letter since morning এই যে ব্ৰেকেটৰ ভিতৰ ৰাইট শব্দটো আছে এটো হৈছে verb আৰু এই ভাৰ্বটোৰে আমি কাৰেক্ট ফৰ্ম কৰিব লাগিব I write this letter since morning ইনে I write বুলি ক'লে ঠিকে আছে I write মানে মই লিখো কিন্তু ইয়াত যে since morning শব্দটো আছে তাতে আমি বুজি ল'ব লাগিব এটো কোন টেন্সত আমাক এটো কাৰেক্ট টেন্স কৰিবলৈ দিছে যদি since morning for 2 hours since last week since January since 1995 তেনেকুৱা ধৰণে যদি পইন্ট আউট কৰি দিয়া হয় অৰ্থাৎ পইন্ট অফ টাইম যদি কোৱা হয় আৰু পিৰিয়ড অফ টাইম যদি কোৱা হয় তেতিয়াহলে তাত বহিব ফৰ গতিকে since morning since last month since January for 2 hours for 1 hour for 5 years for 2 months তেনেকুৱা ধৰণে যদি পইন্ট অফ টাইম থাকে আৰু পিৰিয়ড অফ টাইম থাকে তেতিয়াহলে এটো প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াস টেন্সতে এটো সম্ভৱ হ'ব It I write this letter since morning. এই বাক্যটোৰ দ্বাৰা কোৱা হৈছে যে মই ৰাতিপুৱাৰ পৰা কি কৰি আছো যে মই ৰাতিপুৱাৰ পৰা এই চিঠিখন লিখি আছো গতিকে এটো প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াছত আমি কাৰেক্ট কৰিব লাগিব আৰু তেতিয়া আমি কৰিম I have been writing WRITING I have been writing this letter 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 since morning since MORNING এই since morning বুলি কওঁতে আমি গম পাইছো যে কামটো ৰাতিপুৱাতে আৰম্ভ হ'ল আৰু বৰ্তমানলৈকে চলি আছে অৰ্থাৎ দীঘলীয়া সময় ধৰি চলি আছে গতিকে এটো হ'ব প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াস টেন্স গতিকে আমি কলো I have been writing this letter since morning I have been writing this letter since morning okay যদি ইয়াত থাকিলে দেন I write this letter now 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 তেতিয়া হলে দেন I am writing this letter now অৰ্থাৎ বৰ্তমান কামটো চলি আছে আকৌ যদি হলে দেন I wrote this letter yesterday I wrote this letter বুলি তো কাৰেক্ট হ'ব কিন্তু যদি থাকিলে দেন I write this letter yesterday তেতিয়া তাৰ কাৰেক্ট ফৰ্মটো হ'ব I wrote this letter yesterday আকৌ যদি থাকিলে দেন I write this letter tomorrow তেতিয়া আমি লিখিলো হেতেন যে I shall write this letter tomorrow অৰ্থাৎ মই কালিলৈ চিঠিখন লিখিম আকৌ যদি থাকিলে হেতেন I write this letter just now তেতিয়া হলতেন I have written this letter just now কি আটাই কিটা মই ইয়াতে দেখাই দিলো এটা নাম্বাৰ 2 টো চাও you fail unless you work hard you fail unless you work hard unless মানে if not if মানে যদি if not মানে যদি বুলি কয় আমি যদি নেগেটিভটো কওঁ you fail unless you work hard তেতিয়া কি হ'ব যে তুমি যদি কঠোৰ পৰিশ্ৰম নকৰা তুমি ফেল কৰিবা আমি তেনেকে নকওঁ জানো তুমি যদি এতিয়া খেতি নকৰা অহা বছৰকে তুমি খাবলৈ নাপাবা মানে বৰ্তমান আমি এটা সিম্পল প্ৰেজেন্ট কৈছো আৰু সিম্পল প্ৰেজেন্টত আমি সিম্পল ফিউচাৰটো প্ৰয়োগ কৰি দেখিম
গতিকে আমি কম যে তুমি ফেল কৰিবা যদিহে তুমি কঠোৰ পৰিশ্ৰম নকৰা গতিকে তুমি ফেল কৰিবা তেতিয়া কি হ'ব ইউ উইল ফেল ইউ উইল ফেল যদি তুমি কঠোৰ পৰিশ্ৰম নকৰা unless you work hard unless you work hard এটো হল you will fail তুমি ফেল কৰিবা unless you work hard তুমি যদি কঠোৰ পৰিশ্ৰম নকৰা ওকে নাম্বাৰ 3 I have not seen him since we leave school I have not seen him মই তেওঁক দেখা নাই since we leave school a leave মানে এৰা গতিকে এইটো আছে প্ৰেজেন্ট পাৰফেক্টত আমি কি বুলি কম যে মই তেওঁক দেখা নাই কেতিয়াৰ পৰা দেখা নাই মই যেতিয়াৰ পৰা স্কুল এৰিলো তোৰ আপুনি লগৰ ল'ৰাজনক স্কুলতে হেক লগ পালে আৰু তাৰপিছত লগ পোৱা নাই তেতিয়া আমি বাক্যটো ক'ব পাৰো যে I have not seen him since we left school যে আমি স্কুল এৰাৰ পৰা আৰু তাক দেখা নাই বা তাক যদি লগ পোৱা নাই বুলি কওঁ তেতিয়া আমি কম যে I have not met him since we left school একদম সিম্পল এই কথাখিনি মনত ৰাখিলে আপোনালোকে ইংৰাজীত কথা পাতিব পাৰিব I have not seen him I have not seen him since we left school we left left leave past tense left left আৰু past participle left গতিকে কি হ'ব since we left school s c h o o l এটো চাওকচোন I have not seen him since we left school okay একেবাৰে লাষ্টৰটো আছে 4 টো মানে এবাৰৰ ৰেকৰ্ড দিছো আমি 4 if you neglect your studies you will fail এটো এই বাক্যটোৰ নিচিনা মানে you fail unless you work hard ঠিক আছে গতিকে ইয়াত দেখিছানে unless you work hard এই you work hard টো কি হল আছে সিম্পল প্ৰেজেন্টত আছে গতিকে ইয়াতো আমি if you neglect your studies এটো সিম্পল প্ৰেজেন্টত আছে you will fail কৈছে যে if you neglect your studies তুমি যদি তোমাৰ অধ্যয়ন অবজ্ঞা কৰা you will fail তুমি ফেল কৰিবা গতিকে সেম কন্ডিশন এটো যে এটো সিম্পল ফিউচাৰত আছে গতিকে এই প্ৰথমৰ বাক্যটো হ'ব সিম্পল প্ৰেজেন্টত গতিকে এটো একেই থাকিব আমি কম if you neglect your studies if you neglect your studies you will fail তুমি যদি কঠোৰ পৰিশ্ৰম নকৰা তেতিয়া হলে তুমি ফেল কৰিবা এটো ওপৰটো আছিল আৰু তলৰটো আছে if you neglect your studies তুমি যদি তোমাৰ অধ্যয়ন অবজ্ঞা কৰা you will fail তুমি ফেল কৰিবা এই চাৰিটা কাৰেক্ট টেন্স আমি দিলো ইয়াৰ পিছত আৰু কাৰেক্ট টেন্স দিম আপোনালোকে স্কিপ নকৰাকে এতিয়াৰ পৰা মানে আৰম্ভণিৰ পৰা একেবাৰে শেষলৈকে চাই গৈ থাকক এতিয়া চাও I not meet him for a week I not meet him for a week not meet to ব্যাকেটৰ ভিতৰত আছে এটো for a week বুলি কৈছে মানে এক সপ্তাহ ধৰি WEEK week মানে হৈছে সপ্তাহ WEAK week মানে হৈছে দুৰ্বল আৰু WICK week মানে হৈছে হলিতা আগৰ বিহু নামে আছিল নহয় হাইৱে ললিতা সাকিত নাই হলিতা তেনেকুৱা ধৰণৰ জলা সাকি নুলুমাই হৈ দুখৰাতি নুপুৱাই হৈ তেনেকুৱা ধৰণৰ আছিল এই হলিতা মানে WICK week আৰু WWK week মানে হৈছে সপ্তাহ I not meet him for a week মানে মই তেওঁক এক সপ্তাহ ধৰি লগ পোৱা নাই হেতু I do not meet him নহব I do not meet him বুলি কলে মই লগ নাপাও হ'ব I did not meet him বুলি কলে মই লগ পোৱা নাছিলো হ'ব কিন্তু ইয়াত হ'ব মই তেওঁক এক সপ্তাহ ধৰি লগ পোৱা নাই মানে ইতিমধ্যে লগ নোপোৱা কামটো শেষ হৈছে that means present perfect tense গতিকে আমি কম I have not meet him for a week এটো গম পাইছে না I have not met him for a week অৰ্থাৎ মই তেওঁক এক সপ্তাহ ধৰি লগ পোৱা নাই মানে লগ নোপোৱা কামটো ইতিমধ্যে শেষ হৈছে তাৰপিছত 5 টো চাও The bus usually arrive here at 6 o'clock The bus usually arrive here at 6 o'clock arrive to আছে ব্ৰেকেটৰ ভিতৰত এই গুটে বাক্যটো কোন টেন্সত হ'ব ইয়াত মাত্ৰ এটা শব্দই প্ৰতিনিধিত্ব কৰিছে সেই শব্দটোতে আমি গম পাই যাম এই বাক্যটো কোনটো টেন্সত হ'ব
দা বাছ এইটোৱে কৰিছে নেকি নহয় ইয়াত ইউজুৱেলি শব্দটোৱে কৰিছে ইউজুৱেলি শব্দটোৱে ইয়াত বুজাইছে যে এই বাক্যটো কোন টেন্সত হ'ব আমি সকলোৱে মনত ৰাখাটো উচিত ইউজুৱেলি অলৱেজ এভৰি ডে এভৰি উইক এভৰি মানডে এভৰি মান্থ তেনেকুৱা ধৰণে যদি থাকে তেতিয়াহ'লে সেইটো সদায় সিম্পল প্ৰেজেন্ট টেন্স বা প্ৰেজেন্ট ইনডেফিনিট টেন্সত ব্যৱহাৰ হয় গতিকে ইয়াত ইউজুৱেলি আছে গতিকে যদি ইউজুৱেলি ঠাইত যদি অলৱেজ থাকিলেহেঁতেন বা এভৰি ডে থাকিলেহেঁতেন বা এভৰি মান্থ থাকিলেহেঁতেন তেতিয়াহ'লে এইটো সিম্পল প্ৰেজেন্ট টেন্সে হ'লহেঁতেন গতিকে দা বাছ ইউজুৱেলি এৰাইভ হিয়াৰ এট 6 o'clock গতিকে উত্তৰটো হ'ব মানে কাৰেক্ট ফৰ্মটো হ'ব দা বাছ usually usually arrives arrives এটো arrive আছিলে কিন্তু দি বাছ এটো হৈছে থাৰ্ড পারসন সিঙ্গুলার নাম্বার গতিকে হ'ব দা বাছ usually arrives here at 6 o'clock এটো আমি গম পালো যে usually always every day generally every month every week তেনেকুৱা ধৰণে যদি থাকে তেতিয়াহ'লে আমি সদায় সিম্পল প্ৰেজেন্ট বা প্ৰেজেন্ট ইনডেফিনিট টেন্স প্ৰয়োগ কৰিম এই 6 টো চাও when he entered my room I write a letter when he entered my room I write a letter ইয়াত দুটা বাক্য আছে দুটা টেন্স আছে when he entered my room অসমীয়াত আমি মনলৈ আনি ল'ব লাগিব when he entered my room he যেতিয়া মোৰ কোঠাত প্ৰৱেশ কৰিছিল হি যেতিয়া মোৰ কোঠাত প্ৰৱেশ কৰিছিল আই ৰাইট এ লেটাৰ মই কি কৰিছিলো মই এখন চিঠি লিখি আছিলো এই when he entered my room এটো হৈছে সিম্পল পাস্ট টেন্স তাৰ মানে হি যেতিয়া মোৰ কোঠাত সোমাইছিল মই তেতিয়া এখন চিঠি লিখি আছিলো আমি নকওঁ জানো মই যেতিয়া তোমাক দেখিছিলো তুমি এখন কিতাপ পঢ়ি আছিলা মই যেতিয়া তোমালোকৰ ঘৰলৈ গৈছিলো তুমি শুই আছিলা অৰ্থাৎ এটা কাম অতীতকালত চলি আছিল ইয়াতো এটোই কৈছে when he entered my room হি যেতিয়া মোৰ কোঠাত সোমাইছিল I write a letter মই এখন চিঠি লিখি আছিলো অৰ্থাৎ past continuous tense অতীতত কোনো এটা কাম চলি আছিল গতিকে when he entered my room while he entered my room generally when to থাকে গতিকে when while হেবিলা শব্দ যেতিয়া থাকিব তেতিয়া আমি এই কথাকাৰ মনত ৰাখিব লাগিব এইটো যদি সিম্পল পাষ্টত থাকে আৰু তাৰ পাছৰ অংশটো পাষ্ট কন্টিনিউয়াছত হ'ব অৰ্থাৎ when he entered my room I write a letter যেতিয়া তেওঁ মোৰ কোঠাত প্ৰৱেশ কৰিছিল I write a letter মই তেতিয়া এখন চিঠি লিখি আছিল ঠিক আছে ঠিক তেনেকৈ a scooter hit him while he was crossing the road এখন স্কুটাৰ এটা খুন্দিয়াই দিছিল যেতিয়া কি ৰাস্তাটো পাৰ হৈ আছিল অৰ্থাৎ অতীতকালত কোনো এটা কাম চলি আছিল গতিকে এটো হ'ব when he entered my room I was writing a letter when he entered entered my room অৰ্থাৎ তেওঁ যেতিয়া মোৰ কোঠাত প্ৰৱেশ কৰিছিল I was writing a letter I was writing a letter ঠিক তেনেকৈ I play football when you came to our home তুমি যেতিয়া আমাৰ ঘৰলৈ আহিছিলা মই তেতিয়া ফুটবল খেলি আছিলো তেতিয়া কি বুলি ক'ব লাগিব I was playing football when you came to our home ঠিক আছে when you came to our home I sleep তুমি যেতিয়া আমাৰ ঘৰলৈ আহিছিলা I sleep মই শুইছিলো বুলি নকওঁ মই শুই আছিলো বুলি কওঁ তেতিয়া কওঁ যে when you came to our home I was sleeping okay question number 7 to solve the match start before we reach the field the match start before we reach the field এটো actually খুব সহজ আৰু পৰীক্ষা সাধাৰণতে আহি থাকে আমি খুব সহজ পদ্ধতিত কথাকাৰ এনেকৈ মনত ৰাখিম যদি বিফোৰ থাকে বিফোৰ মানে আগত নহয় জানো বিফোৰ শব্দটোৰ অৰ্থ হৈছে আগত গতিকে এই আগৰ অংশটো হ'ব past perfect আৰু আফটাৰ মানে পাছত নহয় জানো গতিকে আফটাৰৰ পাছৰ অংশটো হ'ব past perfect আমি তেনেকৈ মনত ৰাখিব লাগিব ইয়াত যিহেতু বিফোৰ শব্দটো আছে অৰ্থাৎ এই দুটা কামৰ কথা কৈছে
যে মেথছখনো ষ্টাৰ্ট হৈছিল আৰু আমিও গৈ ফিল পাইছিলোঁ গৈ কোনটো কাম আগত হৈছিল মেথছটো ষ্টাৰ্ট হৈছিল অৰ্থাৎ আমি ফিল পোৱাৰ আগত কামটো হৈছিল অৰ্থাৎ অতীত কালৰ দুটা কাম যিটো বেছি অতীত সেইটোৱে হ'ব পাষ্ট পাৰফেক্ট গতিকে জেনেৰেলি বিফৰৰ আগত থকা বাক্যটো পাষ্ট পাৰফেক্ট হিচাপে আমি ব্যৱহাৰ কৰিম হেতু মই আসলতে পৰীক্ষাৰ কাৰণে মনত ৰাখিবলৈহে কৈছো হেতু তেনেকৈ মনত ৰখাৰ গ্ৰামাৰৰ নিয়ম নহয় কিন্তু এটো আমি এনেকৈ দিছো যিহেতু আমাৰ ছাত্ৰ ছাত্ৰীসকলে যাতে পৰীক্ষাৰ কাৰণে মনত ৰাখিব পাৰে এতিয়া চাও the match start before we reach the field এটো আমি কি বুলি কম the match had started the match had started এই before আগৰ অংক হয়নে এটা আমি past perfect লিখিলো the match had started before we reach the field before we reach the field অৰ্থাৎ আমি ফিল্ডখন পোৱাৰ আগত মেচখন আৰম্ভ হ'ল গতিকে এই দুটা বাক্য past tense আছে কিন্তু যেটো বেছি অতীত অৰ্থাৎ অতীত কালত আছে যেটো বেছি অতীত হে বেছি অতীতৰ ক্ষেত্ৰত আমি past perfect প্ৰয়োগ কৰিম আৰু আমি এটো কথা পৰীক্ষাত লিখিবৰ কাৰণে আমি মনত ৰাখিম আৰু তেনেকৈ আসলে ছাত্ৰ ছাত্ৰীসকলৰ মনত ৰৈ যাব যদি বিফৰ শব্দটো থাকে তাৰ আগৰ অংশটো past perfect হয় কিন্তু বিফৰ শব্দটো থাকিলেও কেতিয়াবা সিম্পল ফিউচাৰ হয় যদিহে পিছৰ বাক্য সিম্পল ফিউচাৰ নহয় ফিউচাৰ পাৰফেক্ট টেন্স হয় যদিহে পিছৰ বাক্যটো আকৌ সিম্পল প্ৰেজেন্টত থাকে এতিয়া ইয়াত কৈছে দা মেচ ষ্টাৰ্ট বিফৰ উই ৰিচ দা ফিল্ড আমি ফিল্ডখন পোৱাৰ আগত খেলখন আৰম্ভ হৈছিল কিন্তু এই বাক্যটো যদি থাকে দা মেচ ষ্টাৰ্ট বিফৰ উই ৰিচ বুলি যদি থাকিলে বিফৰ উই ৰিচ ইডিটো যদি নাথাকিলে বিফৰ উই ৰিচ দা ফিল্ড তেতিয়া হ'লহেঁতেন the match will have started before we reach the field অৰ্থাৎ আমি ফিল্ডখন পোৱাৰ আগতে খেলখন আৰম্ভ হ'ব হেতু মানে আমি ফিউচাৰ পাৰফেক্ট টেন্সত প্ৰয়োগ কৰিম ফিউচাৰ পাৰফেক্ট টেন্স কি যে এটা নিৰ্দিষ্ট সময়ৰ আগত কোনোবা এটা কাম শেষ হোৱা এতিয়া ইয়াত আমি ফিল্ডখন পোৱাৰ আগতে কি হ'ব মেচটো ষ্টাৰ্ট হ'ব সেই কথাকাৰ বুজালে কি হ'ব ফিউচাৰ পাৰফেক্ট টেন্স প্ৰয়োগ হ'ব কিন্তু ইয়াত যেহেতু এটো সিম্পল পাস্ট টেন্সত আছে গতে সিম্পল পাস্ট টেন্সত আছে কাৰণে বিফৰৰ আগৰ অংশটো পাস্ট পাৰফেক্ট হ'ব গতিকে হৈছে the match had started before we reached the field ওকে এটো চাও I not take my breakfast yet মানে মই এতিয়াও ব্ৰেকফাষ্ট খোৱা নাই অৰ্থাৎ ব্ৰেকফাষ্ট নোখোৱা কামটো শেষ হৈছে যেটো কাম মানে ইতিমধ্যে শেষ হৈছে হেতু ক্ষেত্ৰতে আমি কি প্ৰয়োগ কৰো the present perfect tense প্ৰয়োগ কৰো গতিকে আনসাৰটো হ'ব I have not taken my breakfast yet I have not taken my breakfast yet I do not take my breakfast yet নহব I did not take my breakfast yet নহব যেহেতু yet মানে এতিয়ালৈকে মই ব্ৰেকফাষ্ট খোৱা নাই অৰ্থাৎ মই মানে কামটো ব্ৰেকফাষ্ট নোখোৱা কামটো মই ইতিমধ্যে মানে শেষ কৰিছো বা হেতু এই মুহূৰ্তৰ কথা বুজোৱা হৈছে যেতিয়া এই মুহূৰ্তত শেষ হৈছে বা এই মাত্ৰ বুজোৱা হ'ব বা ইতিমধ্যে বুজোৱা হ'ব তেতিয়া প্ৰেজেন্ট পাৰফেক্ট টেন্স বুজায় I have not taken breakfast yet গতিকে কি হ'ব I have not taken my breakfast yet I not take my breakfast yet তাৰ কাৰেক্ট ফৰ্মটো হ'ব I have not taken my breakfast yet okay তাৰপিছতে কোৱেশ্চন নম্বৰ 9 টো চাও it is time you go home It is time you go home যে এটো সময় you go home তুমি ঘৰলৈ মানে যাবই লাগে আৰু মানে ঘৰলৈ গৈছিলা আৰু তেনেকুৱা সেন্সত প্ৰয়োগ কৰা হয় গতিকে আমি কম it is time you go home গতিকে এটো হ'ব it is time you went home এই it is time এটো যদি সিম্পল প্ৰেজেন্টত থাকি এই দাতিত যদি এনে ধৰণে থাকে you go home you return home তেনেকুৱা ধৰণে থাকিলে কি হ'ব এটো সিম্পল পাষ্টত হ'ব ঠিক তেনেকৈ ইয়াত যদি থাকে I wish I be a king হেতু হ'ব I wish I were a king তেনেকুৱা ধৰণে I wish you go home হেতু হ'ব I wish you went home ঠিক তেনেকৈ it is time you go home হেতু হ'ব it is time you went home আমাৰ ছাত্ৰ ছাত্ৰীসকলে এটো খুব ভুল কৰে it is time you will go home লিখে কেতিয়াবা it is time you have gone home লিখে it is time you have gone home লিখে বা you you will go home তেনেকুৱা ধৰণে লিখে কিন্তু হেবিলাক ভুল হ'ব এটো কাৰেক্ট আনসাৰ হৈছে it is time you went home
ওকে যদি থাকে যে ইট ইজ টাইম আই ডু দা ওয়ার্ক তেতিয়া হ'ব ইট ইজ টাইম আই ডিড দা ওয়ার্ক অৰ্থাৎ ইট ইজ টাইম বুলি যদি থাকে বা আই উইচ বুলি যদি থাকে তাৰ পাছৰ অংশটো হ'লে সিম্পল পাষ্টত হ'ব এটা 10 to চাও I shall wait here until he come back I shall wait here until he come back অৰ্থাৎ তেওঁ উভতি নহালৈকে till মানে অহালৈকে until মানে নহালৈকে গতিকে মই ইয়াত অপেক্ষা কৰিম until he come back তেওঁ উভতি নহালৈকে অৰ্থাৎ উভতি নহালৈকে অহালৈকে নহালৈকে আহু যাও হেবিলাক জানো সিম্পল প্ৰেজেন্ট নহয় গতিকে হেবিলাক আমি সিম্পল প্ৰেজেন্ট বা প্ৰেজেন্ট ইনডেফিনিট টেন্সত প্ৰয়োগ কৰো গতিকে ইয়াতে আমি কম I shall wait here until he comes back কি হ'ব I shall wait here until he comes back গতিকে এই আজি 10টা মই কাৰেক্ট টেন্স ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে বা শিক্ষাৰ্থীসকলৰ কাৰণে আগবঢ়াই দিলো আৰু এই কাৰেক্ট টেন্সখিনি কেৱল পৰীক্ষাৰ্থীৰ কাৰণে বুলিয়ে নহয় যে ইংৰাজী বিষয়টোৰ প্ৰতি যিসকলৰ ৰাপ আছে সকলোৱে এইখিনি আয়ত্ত কৰাটো ভাল গতিকে সকলোৰে প্ৰতি মোৰ অনুৰোধ থাকিব এইখিনি তেখেতলোকে নিজৰ নিজৰ সন্তানক দেখাব নিজেও চাব যিসকল ইন্টাৰেষ্টেড আৰু যিসকলে ভৱিষ্যতৰ দিনত কোনোবা প্ৰতিযোগিতামূলক পৰীক্ষা দিব বা যিকোনো চাকৰিৰ কাৰণে সাক্ষাৎকাৰ বহিব যে সকলোৱে এইখিনি আয়ত্ত কৰি লোৱাটো ভাল হ'ব Thank you so much. Please keep watching our YouTube channel, Srimanta Motivator. Thank you so much. Take